বিৰোধীৰ শিবিৰলৈ গৈ ভোট ভিক্ষা বিজেপি প্ৰাৰ্থীৰ। ক্ৰমাৎ আকৰ্ষণীয় হৈছে জনিয়া সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰচাৰ অভিযান। UDFৰ কাৰ্যালয়লৈ গৈ বিজেপি প্ৰাৰ্থী তৌফিক ৰহমানে কৰিলে ভোট ভিক্ষা। ধৰ্মীয় সংখ্যালঘু প্ৰধান জনিয়া সমষ্টিত তুংগত উঠিছে এতিয়া বিজেপিৰ প্ৰচাৰ অভিযান। তৌফিক ৰহমানে হৈ প্ৰচাৰ চলাইছে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে। হাতে বজাৰে দোকানে পোহাৰে গৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে বিজেপিয়ে। ঘৰে ঘৰে গৈ আশীৰ্বাদ লৈছে তৌফিক ৰহমানে। জনিয়া সমষ্টিৰ খৰিচলা চকত থকা UDFৰ কাৰ্যালয়ত প্ৰৱেশ কৰিও আশীৰ্বাদ লৈ ভোট ভিক্ষা কৰিলে বিজেপি প্ৰাৰ্থীগৰাকীয়ে। জনিয়া সমষ্টিত আমি এনেকুৱা এটা বাৰ্তা বিচাৰোঁ, এতিয়া আমাৰ আগত যেইখন সমষ্টিৰ পৰা, সন্মানীয় সমষ্টিৰ পৰা ভাৰতৰ প্ৰধানমন্ত্ৰী, ৰাষ্ট্ৰপতি সকলো এই জনিয়া সমষ্টিৰ পৰা হৈছে, এনেকুৱা এটা সুন্দৰ, সাচা, পবিত্ৰ, ধাৰ্মিক, সামাজিক চাৰিও ফালৰ পৰা বিবেচনা কৰি আমি তৌফিক ৰহমান চাহাবক আমি ভাল পাইছোঁ। বিজেপি দলৰ পৰা আহিছে, আমি পৰাইটা জীৱন বেলেগ বেলেগ দলক ভোট দিছোঁ, কিন্তু আমাৰ জৈন সমষ্টিৰ কোনো ধৰণৰ উন্নয়ন হোৱা নাই। আমাৰ সমষ্টি যাতে আগৰ সেই জাক জমক কৰি পৃথিৱীৰ ওপৰত নাম কৰা জৈন সমষ্টিখিনি আকৌ ঘূৰি আনি আমি ৰাইজৰ উন্নয়ন কৰিব পাৰোঁ, এনেকুৱা আমি প্ৰাৰ্থী সমৰ্থন কৰোঁ।